আমি ট্ৰাক লৈ পেলাই আহি পাইছিলোঁ NHPC। এই নদীখনত পুৰা পানী আছিল, আপোনালোকক দেখুৱাইছিলোঁ। এতিয়া এই নদীখন গোটেই শুকাই গ'ল চাওক। ইয়াত এতিয়া আজি খানা বনিব আমাৰ। কি বিচাৰিছো? জালুক চব থাকে না এইবিলাক। আমাৰ গাড়ীত যোনকেইটা বস্তু থাকিব নহয় এটা ঘৰটোত নাথাকিব। আমাৰ মাংস পুৰা বহি গ'ল। এয়া আপোনালোকে চাওক। গেৰুকামুখত আজি দুপৰীয়া সাঁজ এনেকৈ ট্ৰাকৰ কাষত গোগামুখত নামিছোঁ। এতিয়া চাহ একাপ খাই লওঁ। এয়া পালোহি ধেমাজি টাউন। এইটো ধেমাজি DC অফিচ ন? উপায়ুক্ত কাৰ্যালয় ধেমাজি। এইটো ট্ৰাকৰ ভিতৰত এনেকৈ খোৱাৰ মজাটো বেলেগ আকৌ, ভিতৰত বনাই ভিতৰতে খোৱাটো। নমস্কাৰ। আগৰ ভিডিঅ' মতে আপোনালোকে গমেই পায় আমি ট্ৰাক লৈ পেলাই আহি পাইছিলোঁ NHPC আৰু আজি হ'ল 19 ফেব্ৰুৱাৰী। আজি Day 2 আৰু এতিয়া শুই উঠি ফ্ৰেছ হৈছোঁ, মুখ চুখ ধুইছোঁ আৰু গা চা ধুব। এতিয়ালৈ সুবিধা মিলা নাই, মিলিব ক'ৰবাত দেৰিকৈ। আৰু এতিয়া মিনটো থাকিব ইয়াত, কাৰণ চালান ল'ব এতিয়া গাড়ীৰ। আৰু আমি নবীন আৰু মই যাম। এয়া নবীনক আগতে লগ পোৱা নাই হয়তো, আমাৰ আগৰ চিনাকি আৰু ট্ৰাকে চলায়। এয়া গাড়ীখনো ইফালে আছে। আমি এতিয়া যাম মাৰ্কেটত, কিবা ব্ৰেকফাষ্ট কৰিম, কৰি আৰু অলপমান লাইটকৈ কিবা ব্ৰেকফাষ্ট কৰি মিনটোলৈ অলপ লৈ আহিম। আৰু আমি দুপৰীয়া যিহেতু খানা খাব লাগিব, গতিকে অলপমান বজাৰ চজাৰ কৰিব আছে, গতিকে মাৰ্কেটত যাওঁ। তেনেকৈ আজি দিনটো আৰম্ভ কৰোঁ। ব'লা। হা মোৰ টুপিটোত আছোঁ। এই গোটেই NHPC যে এইবাৰ আছোঁ আমি। আজি খানা চানা মানে আমি একেলগে খাম, নবীন, মই আৰু মিনটো। আমি তিনিটা এইবাৰ পূৰা টিম আৰু ইয়াত। আগৰ পৰা আমি ৰাজ, মই, বিকাশ আছিলোঁ। তাৰপিছত এই মিনটো আৰু তাৰ হেণ্ডিমেনটো আছিলে। আৰু এখন গাড়ী আছিলে, সিহঁতৰ দুজন আছিলে। আমি একদম 5-6জনে একেলগে খানা খাইছিলোঁ ওপৰত। এইবাৰ আমি তিনিজনেই আছোঁ। এতিয়ালৈ কোনো চিনাকি আৰু বেলেগ অহা নাই। এনেকৈ মিলি জুলি ইয়াত খানা চানা খাই বিৰাট ভাল লাগে। খালি এইবাৰ বতৰটো ভাল আকৌ ন? এইবাৰ একদম 4 দিনলৈকে বৰষুণে দি আছিল। একদম লাষ্টৰ দিনাহে অলপ ৰ'দ দেখা পাইছিলোঁ, কিন্তু এইবাৰ বৰষুণ চৰষুণ নাই, ৰ'দে দি আছে অহাৰ পৰা। সেইবাৰ আহোঁতে সোৱণশিৰি যিখন আছিল সেইখন সোৱণশিৰিখন এইবাৰ একদম ঠাণ্ডা হৈ বৈ আছে। আৰু এই নদীখন আমি যিখন দলঙৰে এতিয়া আহি আছোঁ, এই নদীখন বৈ গৈ সোৱণশিৰিত পৰিছিল। এই নদীখনত এতিয়া পানীয়ে নাই। এইখনত কিমান পানী আছিল তেতিয়া? এই নদীখনত পুৰা পানী আছিল, আপোনালোকক দেখুৱাইছিলোঁ। এতিয়া এই নদীখন গোটেই শুকাই গ'ল চাওক। এই নদীখনে ইফালে গৈ তাত সোৱণশিৰিত মিলিছিল। মাৰ্কেটলৈ আহি থাকোঁতে কাক লগ পালোঁ চাওক, বিজুদা। সেইবাৰ NHPC ভিডিঅ' যিয়ে চাইছে বিজুদাক দেখিছে। মই কালি আহি থাকোঁতে ফোন কৰিছিলোঁ বিজুদাক এবাৰ। আৰু এতিয়া মাৰ্কেটলৈ আহি থাকোঁতে বিজুদা ইয়াত ৰৈ আছিলে, ধুনীয়াকৈ লগ পাই গ'লোঁ। এতিয়া আৰু আজিৰ ভিডিঅ'ত, কালিৰ ভিডিঅ'ত বিজুদাক মাজে মাজে দেখি থাকিব আৰু। বাকী ভাল আপোনাৰ পুৰা ঠিকে আছে। ব্ৰেকফাষ্টটো আগতে পুৰি খাই লওঁ বৰ ধুনীয়াকৈ ইয়াতে মাৰ্কেটত। বিজুদাই লৈ আহিলে এইখন দোকানত। মাছ চাছ ক'তো নাই, আজি মাছ নিম বুলি আহিছিলোঁ। এতিয়া সেই ব্ৰইলাৰকে ল'ব লাগিব, বেলেগ মাংস নাই। মাছ নিম বুলি আহিছিলোঁ, কিন্তু মাছ নাপালোঁৱে, দোকানেই নাই। এখনেই মাত্ৰ মাংসৰ দোকান খোলা আছে, তাতো ব্ৰইলাৰ। দিনতো তেনেকৈ ব্ৰইলাৰটোৱে খাওঁ ইয়াত, মানে গধূলিহে বজাৰখন অলপ ষ্ট্ৰং হয়। ৰাতি চাগে মাছ চাছ কিবা খাম, কিন্তু এতিয়া আৰু সেই ব্ৰইলাৰ আৰু ভাতে খাব লাগিব। সেইকাৰণে ব্ৰইলাৰ চিকেন লৈ ল'লোঁ। আৰু মিনটোৰ কাৰণে আমি যে পুৰি খালোঁ, পুৰি 1 প্লেট পেকিং কৰি লৈছোঁ। গৈ এতিয়া ট্ৰাকত গৈ তাক মিনটোৱে সেইখিনি খাব। তাৰপিছত আৰু খানা পিনা বনোৱা আয়োজন চলিব আৰু আপোনালোকে চব দেখি থাকিব। আছোঁ বঢ়িয়া, আহিবি লগ পাম দে। কি আমাৰ খানা আয়োজন চলিছে নেকি? পুনৰ আহি পালোঁ আমাৰ ট্ৰাকৰ ওচৰ। আৰু মিনটোৱে তেতিয়ালৈ কি বহাইছে এইবিলাক? ভাত বহাই দিছ। ত' ইয়াত এতিয়া আজি খানা বনিব আমাৰ। ট্ৰাকত কি নাথাকে? ট্ৰাকত চব থাকে। এইটো ষ্ট'ভ, এইটো ডিজেল ভৰাইছে ন? এইটো ডিজেলৰ ষ্ট'ভ। আৰু এইফালে চাওক আপোনালোকে, এইবিলাক এয়া কেৰাহী, আমাৰ চব্জি তব্জি চব আছে, এইবিলাক বিলাহী চিলাহী। তো ধুনীয়াকৈ ইয়াত আজি আমাৰ খানা বনিব এতিয়া। ইয়াত যদি আপোনালোকে চাই চাৰিওফালে গোটেই ট্ৰাকেই ট্ৰাক, মানে ইমান মাল আহি আছে। চিমেণ্টে বাৰু, মেক্সিমাম চিমেণ্ট, আৰু ৰডো আহি আছে, কিন্তু চিমেণ্টটো বেছি আৰু। এইবিলাক ট্ৰাক আপোনালোকে চাব পাৰে। সেইখন ট্ৰাক, এইখন ট্ৰাক, আকৌ আমাৰ এইখন আছে, এইখন আছে, আকৌ এইবিলাক ট্ৰাক গোটেই য'লে দেখে ট্ৰাকেই দেখি থাকিব ইয়াত। আকৌ ওপৰতো আৰু কিমান আছে। কি বিচাৰিছো? জালুক চব থাকে না এইবিলাক। আমাৰ গাড়ীত যোনকেইটা বস্তু থাকিব নহয় এটা ঘৰটোত নাথাকিব। আমাৰ মাংস পুৰা বহি গ'ল। এয়া আপোনালোকে চাওক, নবীনে বনাই আছে। আজি আমাৰ পিকনিকটো ইয়াতে NHPCতে। খালি মই কালি ভিডিঅ'টো অলপমান এডিট কৰোঁ, এতিয়া মাংসটো এইখিনি হয় মানে। মই আকৌ এতিয়া ট্ৰাকৰ ভিতৰলৈ যাওঁ। মই এতিয়া অলপ কালি ভিডিঅ'টো এডিট কৰি লওঁ, লৈ আকৌ আপোনালোকক লগ পাই আছোঁ। এয়া আমাৰ টেষ্ট কৰিবলৈ মাংস আহি গ'ল। এতিয়া গাড়ীত অলপমান আমি মাংস টেষ্ট কৰিম আৰু অলপ দেৰিকৈ ভাত খাম। এতিয়া ভাত খাব পৰা হোৱা নাই, কাৰণ ভাতটো হৈ গৈছে, মানে আমাৰ পেটটোৰ কাৰণে হোৱা নাই। মানে আমি পুৰি চুৰি খাইছোঁ, ৰাতিপুৱা অলপ দেৰিকৈহে ভোক লাগিব। অলপ মাংসকে খাই লওঁ আৰু। আমাৰ পুৰা ভাত বাঢ়ি আছে, এতিয়া খানা খাব লাগে। বেলেগ একো নাই আজি, অকল মাংস আৰু ভাতেই হয়।
আৰু এনেকুৱা জেগাত এখন ট্ৰাক ৰাখি ৰাস্তাৰ ছাইডত এনেকৈ খোৱাটো আৰু এইটো পিকনিক টাইপ মজা। এইটো যি হ'লেও খাব পাৰি, আলু ভাজিৰেও খাই দিব পাৰি, বেলেগ মজা হয়। আৰু গেৰুকা মুখত আজি দুপৰীয়া সাঁজ এনেকৈ ট্ৰাকৰ কাষত এইফালে মিণ্টু আছে আৰু এখন নবীনে খাব। নবীনে এতিয়া কেমেৰা ধৰি আছে আৰু কেনেকুৱানো বনাইছে। মাংস বাৰু আমি টেষ্ট কৰিলোঁ, ভালেই লাগিছে আৰু ভাতৰ লগত আৰু ভাল লাগিব। আৰে বনাইছ, খালি মই আগতে ইমান জলকীয়া নাখাইছিলোঁ, কিন্তু ট্ৰাকত থাকি থাকি যদি এনেকুৱা জলকীয়া দিয়ে তেতিয়াহ'লে হৈ গ'ল আৰু খাব পৰা হৈ গ'লো আৰু। মিণ্টুৱে কৈছে আমি হ'লেও ফুটপাথৰ মানুহ বোলে। দিয়ে নক, এইটো মজা বেলেগ আকৌ। মানুহ লাম্বাৰগিনি লওক, BMW লৈ আহক, ইমানখিনি ৰেচপেক্ট, তাতকৈ দামী গাড়ী আমাৰ হয়। কিন্তু আমি ইমানখিনি ৰেচপেক্ট কৰোঁ, আমি ফুটপাথত গৈ ভাত খাব লাগে। ইয়াত আকৌ বেলেগ কথা কৈ দিলে। এতিয়া এখন স্কৰপিঅ' লৈ অহা মানুহ এজনে যিমানখিনি ৰেচপেক্ট পাব এইখিনি জেগাত, স্কৰপিঅ'তকৈ এখন 10 গুণ দামী গাড়ী, কিন্তু এইখন চলাই অহাজনে সেইটো ৰেচপেক্ট নাপায় মানে, ফুটপাথত বহি খাব লাগে বুলি কৈছে। একো নাই আৰু, লাইফ ইজ লাইফ, নাথিং মানে এনজয়। লাইফটো চবৰে, এইটো ই পৰা কামটো হয়তো মই নোৱাৰোঁ। মই বাৰু আজিকালি ট্ৰাকখন অলপমান চলাব পৰা হ'লোঁ, তথাপিও হয়তো ট্ৰাকখন মানুহৰ মাজত এনেকুৱা ভিৰৰ মাজত কণ্ট্ৰল কৰি লৈ যাব পৰাটো কিমান ডাঙৰ কাম। সেইবিলাক ডেছক্ৰাইব কৰি নাথাকোঁ। খানাটো খাওঁ, ভাল লাগিছে। পিকনিক আৰু পিকনিক বুলি কওঁ মই, ট্ৰাকত যিখিনি খানা খাইছোঁ সদায় পিকনিক। আহি আছোঁ হা, বেছি দেৰিটো নহয় আমাৰ। আৰু এয়া চাওক, বিজুদা তেতিয়া লগ পাইছিলে ৰাতিপুৱা, আৰু এতিয়া বিজুদা আহিলে বোলে ওলোৱাচোন অলপ ফুৰি আহোঁ, ধেমাজিৰ পৰা আহোঁ, কাম এটা আছে। আৰু মই আছিলোঁ শুই, মানে এটা ফোন নহয় 4টামান ফোনৰ মই ৰিচিভ কৰিছোঁ, অকল বিজুদাই নহয়, বহুতকেইটা মিছ কলো আছে। মই এনেই ভাত পানী খাই টোপনি আহি গ'ল আমাৰ গোটেইকেইটাৰে। মিণ্টু মই ইয়াত শুই আছিলোঁ, আকৌ নবীন আছে তাৰ গাড়ীখনত। শুই থাকোঁতে আকৌ বিজুদা আহি উঠাই এতিয়া পটককৈ ফ্ৰেছ হৈ লৈছোঁ। এতিয়া আমি যাম ধেমাজিলৈ। ধেমাজি মই যোৱাও নাই বাৰু বহুত দিন, গতিকে ধেমাজিত যাওঁ। বিজুদাৰ লগত কিবা অলপ কাম আছে বোলে, এনেই ফুৰিব যাওঁ আৰু গধূলি। এতিয়া বিজুদাৰ গাড়ী এখন আগতে দেখিছে, এখন গাড়ীত আমি ঘিলমৰা গোটেই ঘূৰিছোঁ। সেইবাৰো NHPCত আহোঁতে বিজুদাৰ এখন গাড়ীতে বহুত দিন ঘূৰিলোঁ। আকৌ আজিও এতিয়া যিহেতু ঘৰতো থাকিলেও গধূলি ওলাই যোৱা হয়, দোকান চোকানত যোৱা হয় ওচৰতে, চ' ইয়াতো ট্ৰাকত সোমাই দিনটো আছোঁ, খানা চানা মই ইয়াতেই খাইছোঁ। চ' ট্ৰাকখন মানে ঘৰৰ নিচিনা হৈছে। এতিয়া ওলাই যাম আৰু ফুৰি আহিম, গধূলি অলপ ওলাই গ'লে ভাল লাগে। আহিম আকৌ ইয়াতে আহি ইয়াতে ডিনাৰ কৰিম। এইখনেই হ'ল সোৱণশিৰি। সেইবাৰো NHPC ভিডিঅ'বিলাকত আপোনালোকে যিখন সোৱণশিৰি দেখিছিল, তেতিয়া তাত কি ধাৰ আছিল মানে, এতিয়া সেই পানীৰ সোঁতেই নাই, একদম ঠাণ্ডা হৈ বৈ আছে। এই এখন নদী আছিল, এই নদীখন আহি ইয়াত মিলিছিল সোৱণশিৰিত, সেইবাৰ আমি দেখিছিলোঁ। এইবাৰ এই নদী গোটেই বালি হৈ আছে। হা, পিকনিক প্লেচ, সেইবাৰ পুৰা পানী আছিলে। এইটো কিয় শুকাই গ'ল মানে? এইটো মানে প্ৰতি বছৰে উইণ্টাৰত এইটো হেৰি হয় ন, এতিয়া লাহে লাহে বাৰিষা হোৱাৰ লগে লগে আকৌ এইটো নদীত পানী আহি, এইটো আমি একদম এতিয়া নদী এটাৰ ওপৰৰে আহি আছোঁ মানে। এই নদীটো এইখিনিত সোৱণশিৰিত মিলিছে, সোৱণশিৰি উপনৈ মানে এইখন। এই এটা দলংখন আছে, চ' সেইবাৰ হওঁতে পানী আছিলে, এইবাৰ এখন এতিয়া পিকনিক প্লেচ হৈ আছে। NHPCৰ পৰা আহি আমি এতিয়া পাইছোঁ গোগামুখ। এতিয়া গোগামুখত একাপ চাহ খাম দেই বিজুদা, খালী চাহ একাপ খাম। মানে শুই আছিলোঁ ন বহুতে, মুখখন কিবা লাগি আছে। এনেই মোৰ চাহৰটো বেছি হেৰি নাই, কিন্তু শুই উঠাৰ কাৰণে এনেই কিবা এটা খাব মন গৈ আছে। খালী চাহ একাপ খাম, খাই পেলাই আমি আকৌ ধেমাজি পিনে গৈ থাকিম। গোগামুখত নামিছোঁ, এতিয়া চাহ একাপ খাই লওঁ। এয়া পালোহি ধেমাজি টাউন পুৰা। এইফালে এইটো ICICI বেংক ধেমাজিৰ, সেইবিলাক বৰ ধুনীয়া, একদম জাকত জিলিকা হৈ আছে ধেমাজি টাউন। বহুত বছৰৰ মূৰত আহিছোঁ ধেমাজি টাউনলৈ মই। এইটো ধেমাজি DC অফিচ ন? উপায়ুক্ত কাৰ্যালয় ধেমাজি। এইটো 6-7 বছৰৰ মূৰত আজি আকৌ ধেমাজি টাউনত, বিৰাট ভাল লাগিছে আহি। বিজুদাৰ লগত আহিলেও আপোনালোকে গমেই পায়। আৰু এতিয়া এনেই ওলাই যাওঁ, বিজুদাৰ কিবা অলপ কাম আছে। আৰু এতিয়া পুৰা ধেমাজিৰ SP অফিচৰ ফ্ৰণ্টত আছোঁ। এইটো হ'ল SP অফিচ, এই আৰক্ষী অধীক্ষকৰ কাৰ্যালয়। এতিয়া অলপমান ওলাই যাওঁ, আহিছোঁৱে যেতিয়া ইমান বছৰৰ মূৰত, আজি ছেকেণ্ড টাইম আহিছোঁ ধেমাজি টাউনত। A few moments later. বাই বাই ধেমাজি টাউন। এনেই আছিলোঁ, সেইকাৰণে বিজুদাই ক'লে বোলা অলপ ফুৰি আহোঁ, মোৰ এটা সৰুকৈ কাম আছে ধেমাজি টাউনত। এনেই 5 মিনিটৰ কাম এটাৰ কাৰণে আহিলোঁ, এবাৰ নামিলোঁ আৰু চাহ একাপ খালোঁ। খাই আকৌ গোগামুখতো চাহ খাই আহিছিলোঁ, আকৌ ধেমাজিটো এনেই একাপ খালোঁ। আৰু ধেমাজি চাহনো কেনেকুৱা, ভালেই পালোঁ। এতিয়া আকৌ যাওঁ গোগামুখলৈ, গোগামুখৰ পৰা ৰাইড গৈ আৰু NHPC গেৰুকামুখ, য'ত আমাৰ ট্ৰাক ৰৈ আছে। এইটো বলক একদম গৈ ট্ৰাকতে লগ পাম।
লাগিল আমি আকৌ ট্ৰাকৰ জেগা পালোঁ আহি NHPC য'ত আমি আছোঁ এতিয়া আকৌ ট্ৰাকলৈ যাওঁ ইহঁতেনো খানা পিনা কি কৰিছে চাওঁ কেইটা বাজে 9টামান বাজি আছে ন দিয়ক লগ পাম কালি লগ পাম পুনৰ আহি পালোঁ ট্ৰাক এয়া বৈতে ষ্টিয়াৰিঙতে বহি আছোঁ মানে কিহৰ কাৰণে ষ্টিয়াৰিঙত বহি আছোঁ এতিয়া ইয়াত কি আয়োজন চলিছে চাওক ইয়াত ষ্ট'ভটো ইয়াত জ্বলোৱা আছে বাহিৰত বহুত বতাহ মানে NHPCত কি হয় ইয়াত মানে হঠাৎ বৰষুণ আহি যায় এতিয়া বৰষুণ দিব ফিল এটা হৈয়ে আছে পুৰা বতাহ দি আছে এনেকৈ আপোনালোকে গম নাপাব বতাহ দি আছে কাৰণে বাহিৰত ষ্ট'ভ জ্বলোৱাটো অসম্ভৱ সেইটো কাৰণে ষ্ট'ভ ইয়াত জ্বলিব আৰু ইয়াত এতিয়া কি বনিব জানেনে মেগী কিন্তু ৰাতি আমি মেগী খাই নাথাকোঁ কাৰণ আমাৰ দিনৰ ভাত আছে মাংস আছে গতিকে আমি সেইখিনিকে অলপ গৰম কৰি খাই দিম এতিয়া অলপমান মেগী খাই লওঁ বুলি ভাবিছোঁ আৰু ইহঁতে মাৰ্কেটৰ পৰা এইবিলাক মেগী চাওকচোন মেগীৰ দোকানখনকে উঠাই লৈ আহিছে কাইলৈ ব্ৰেকফাষ্টটো মেগীয়ে হ'ব আৰু মই হিন্দী মানুহ চাগে ইয়াৰ দুটা দি দে ট্ৰাকৰ ভিতৰত এনেকৈ খোৱাৰ মজাটো বেলেগ আকৌ ভিতৰত বনাই ভিতৰতে খোৱাটো বৰষুণ দিলেতো আৰু ভাল লাগে ন সেইবাৰ পুৰা বৰষুণ হৈ আছিলে নাই NHPCত আজিও ৰাতি দিলে ভাল আছিল শুই ভাল লাগিব ঠাণ্ডা থাকিলে বহুত বাহিৰত খোৱাতকৈ মানে ভিতৰতে বনাই ভিতৰতে খাই বিৰাট ভাল লাগে আপুনি ক'ত শিকিছে এনেকৈ মেগী বনোৱাটো থিয় হৈ হৈ এইটো উপায় নাই থিয় হ'বতো লাগিবই আৰু বনোৱাটো ক'ত শিকিছে বনোৱাটো এনেই নিজে সপোনত পাইছিলে সপোন নহয় এনেই বনাওঁ আৰু এনেই বনোৱা সঁচাই বনোৱা নাই বনাই ভাল লাগে বনাব খুৱাই ভাল লাগে আৰু নিজেতো ইমান নোখোৱা চাগে নিজে মানে নাখাওঁ মানুহ খুৱাই ভাল লাগে হৈ গ'ল নেকি জমেট'ত তুমি হেৰি কৰিব পৰা হৈছা ট্ৰাকৰ পৰা খানা লাগিলে পাব আৰু হৈ গ'ল এইখিনি এতিয়া আমি লাইটকৈ অলপ খাই ল'ম তাৰপিছত দেৰিকৈ ভাত খাম আৰু ভাত আৰু এয়া ভাত চাগে ইয়াতে আছে এয়া ভাত আছে মোৰ মাংসও আছে ইয়াত এয়া এইবিলাক পিছত খাম আগতে মেগীটো খাই লওঁ গৰমে গৰমে তোমাৰ নামটো কি চানু চানু কি লিখা চানু লামা এই গাড়ী লৈ আহিছা আমাৰ গাড়ীলৈ আহিলে মানে এই নবীনহঁতৰ চিনাকি তো আমাৰ লগত আহিলে আমি একেলগে এতিয়া মেগী খাম আৰু ভিডিঅ'বিলাক বোলে চাই থাকে তাৰপিছত মোক দেখা পাই প্ৰথমতে চিনি পোৱা নাই নামটো কি আছিলে বুলি কৈ আছে মই প্ৰথমতে ই ক'লে মই হেণ্ডিমেন এইটো বুলি বিশ্বাস কৰা নাই এতিয়া আমি একেলগে মেগী খাওঁ আৰু আমাৰ মেগী হৈ গ'ল মই অলপ টেষ্ট কৰি লৈছোঁ নেকি খালি আমাৰ কাৰিকৰে অলপমান মাংসৰ জ্বলোৱা ইয়াত মিক্স কৰি দিছে এতিয়া সেইটোৱে কি হয় চিকেন ফ্লেভাৰৰ মেগী ভাল লাগিছে খাই খোৱা চবে ধুনীয়া কিন্তু মেগীখিনি আমি শেষ কৰি অলপ দেৰিকৈ ভাত খাম আমাৰ এতিয়া ভাত বাঢ়ি দিলোঁ মানে বাঢ়ি দিছে দেই এতিয়া আমি খাম ইয়াত খোৱা বোৱা এনজয় আগত যেতিয়া মই NHPC আহিছিলোঁ ই মোক ইয়াত দেখা নাই মোতকৈ সৰুৱে হ'ব 3 বছৰমান তেতিয়া মানে গম পালোঁ আৰু তোমাৰ যেতিয়া এজটো কৰা ৰাইজক নক'ব আৰু এজটো আগৰবাৰ আহোঁতে ইয়াৰ গাড়ীখন ই মোৰ ভিডিঅ'ত দেখিলে পিছত কিন্তু মোক দেখা পোৱা নাছিলে কিন্তু ইয়াৰ গাড়ীখন আকৌ মোৰ ভিডিঅ'ত ওলাইছে কিন্তু ইও নাই ময়ো নাই কিন্তু এইবাৰ বৰ ধুনীয়াকৈ মিলি গ'ল পিঁয়াজ নাখাওঁ কেঁচা পিঁয়াজ নাখাওঁ কিয় দিছা দিনৰ ৰোৱা মাংস আৰু ভাত আছিলে তেনেকৈ এতিয়া অলপ গৰম কৰি লৈ আমি এতিয়া খাব লৈছোঁ গতিকে আজি ডিনাৰটো এনেকৈ কৰোঁ লামা এনে বেয়া নাপাব দেই এনেই সুধিছোঁ মানে কি মানুহে লিখে এনেই সুধিছোঁ হা বুদ্ধিষ্ট তুমি বুদ্ধিষ্ট নেকি মজা তুমি নাখোৱা ভাত ঠিক আছে এই ভাত নাখাই আমি তিনিটাই খাইছোঁ এতিয়া এই ডিনাৰ চলি আছে আৰু ট্ৰাকৰ ভিতৰত এনেকৈ এতিয়া নবীন যাব নবীনৰ গাড়ীত শুব আৰু আমি মিণ্টুৱে মই আমি ইয়াত শুম এইটোত আৰু তোমাৰ গাড়ীত তুমি অকলে নেকি দুজন আছা এটা আছে ই প্ৰথমতে কৈছিলে তেজপুৰত বুলি কিন্তু তেজপুৰত নহয় ইয়াৰ ঘৰ জামুগুৰি হাটত তেজপুৰটো শোণিতপুৰ মানে জামুগুৰি হাটটো তেজপুৰ আগতে একদম 50 কিলোমিটাৰ মানে আছিলে নেকি এতিয়া সেইফালেৰে এইটো আমি সেইটো ৰাস্তাই আহিলোঁ দিয়া লগ পাম ভাল লাগিলে ঠিক আছে আমি খানা চানা খাই ল'লোঁ বাচন পাতি ধুই ইয়াত থৈছোঁ এইবিলাক আৰু ইয়াৰ পানী চানী আমাৰ কাৰণে আছে এইবিলাক পানী বটল কিনি আপোনালোকে চাওক আৰু এয়া মিণ্টু এইবিলাক আমাৰ যোগাৰ কৰি আছে খোৱাৰ এয়া গাৰু চাৰু বনোৱা হৈছে গাৰু বেলেগ একো নাই তলত ব্লেংকেট ওপৰত গামোচা এইফালে চেম এয়া আৰু আজি এনেকুৱা ঠাণ্ডা
যোৱা ৰাতি আমি ৰাতি মানে নহয় ৰাতিপুৱা 4টা বজাৰ পৰা আহি যিটো শুইছিলোঁ আগৰ ভিডিঅ'টো আপোনালোকে দেখিছে তেতিয়া মই এইটো পিন্ধি শুইছিলোঁ কিন্তু পিছত গৰম লাগি এইটোও মই খুলি থৈ দিছোঁ খালী গাৰে শুইছোঁ আকৌ ৰাতিপুৱা সময়তহে গৈ ঠাণ্ডা লাগোতে এইটো পিন্ধি লৈছোঁ কিন্তু আজি বাৰু তেনেকুৱাই গৰম নালাগে আৰু যোৱা ৰাতি গৰম লগাৰ কাৰণো আছে কাৰণ ইমান দূৰ গাড়ীখন চলি আহিছে আৰু এইটো আমি ইঞ্জিনটোৰ ওপৰতে শুই থাকোঁ তো ইয়াৰ তলত গোটেই ইঞ্জিনটো আছে এইটো পুৰা গৰম হৈ আছে কিন্তু পুৰি আছে মানে কিন্তু আজি একদম দিনটো গাড়ী বহিয়ে আছে আজি কোনো কাৰণত গৰম নালাগে ঠাণ্ডাই লাগিব তাতে আজি বতৰটো আৰু ঠাণ্ডা বাহিৰত পুৰা বতাহ এতিয়া এয়া বৰষুণ দিব ফিল হৈ আছে কিন্তু দিয়ে নে নিদিয়ে নাজানো কিন্তু ইয়াত হঠাৎ বৰষুণ দি দিয়ে হঠাৎ এৰি দিয়ে চ' দিলে ভালে লাগিব বাৰু শুই কিন্তু এতিয়া শুই দিওঁ ঠাণ্ডাত আৰু বেছি বাহিৰলৈ গৈ নাথাকোঁ আমি দৰ্জাখন লক কৰি লওঁ অ'কে লক হৈ গ'ল মই এইবিলাক খিৰিকি চিৰিকি উঠাই দিছোঁ ইয়াৰ ভিতৰত এতিয়া আমি শুই থাকিম মিণ্টু শুব এইটো ছাইডত আৰু মই শুম এইটো ছাইডত চ' এইটো আছিলে আজিৰ ভিডিঅ'টো ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে দেখিলে আমি কেনেকৈ NHPC পালোহি আকৌ আজি NHPCত আপোনালোকক প্ৰথম দিনটো দেখুৱালোঁ আজি ইমান মজা হোৱা নাই মই গম পাওঁ কাৰণ আজি আমিতো একো কৰা নাই গাড়ী থকা জেগাতে আছে আমি জাষ্ট দিনত খানাটো বনাইছোঁ আৰু গধূলি এবাৰ ধেমাজিলৈ ওলাই গৈছোঁ কিন্তু কাইলৈ চাগে আমি আকৌ ওপৰলৈ যাম ওপৰলৈ মানে মৰি নাযাওঁ মানে গাড়ী আমি পাহাৰৰ ওপৰলৈ গৈ য'ত খালী হ'ব তালৈ যাম ওপৰলৈ মানে তালৈ ওপৰলৈ যাম আৰু আগৰবাৰ য'ত খালী হৈছিল আগৰ NHPC ভিডিঅ' যিসকলে চাইছে গম পায় এইবাৰ সেইটো গোডাউনত নহয় এটা বেলেগ সেইটো কোম্পানী আছিলে পেট্ৰলৰ কাৰণে আহিছিলে এইবাৰ আহিছে সোমা ইয়াত দুটা কোম্পানীয়ে কাম কৰি থাকে মেইনলি চ' তাত আমি গৈ খালী কৰিম চ' ইয়াত তাৰ এক্সপিৰিয়েঞ্চটো এবাৰ বেলেগ হ'ব কালি ওপৰলৈ গৈ আকৌ কালি চাগে খালী কৰিব পাৰিবও পাৰোঁ এইবিলাক চব কালি গম পাম মানে ইয়াৰ পিছৰ ভিডিঅ'টোত বাই বাই কেনেকুৱা পালে জনাব আৰু মোক ইনষ্টাগ্ৰামত জইন কৰিব @IamZeemi মোৰ ইউজাৰ নেম বাই বাই ফ্ৰম দিছ বিউটিফুল ৰুম